নমস্কার দিছোঁ সাংবাদিক বন্ধুসকল। আজি বিশেষকৈ এই সংবাদমেল আয়োজন কৰাৰ মূল কাৰণটো হ'ল, আপোনালোকে জানে যে আগন্তুক যিটো লোকসভা নিৰ্বাচন সেই প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে আমাৰ অসমৰ 14খন আসনত প্ৰাৰ্থীৰ নাম তালিকা প্ৰস্তুত কৰি প্ৰকাশ কৰা হ'ল আৰু এই তালিকাত প্ৰাৰ্থীৰ তালিকাত বিশেষকৈ কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও, এই 3 নং অট'নমাছ ডিষ্ট্ৰিক্ট পাৰ্লিয়ামেণ্ট কনষ্টিটুৱেঞ্চিৰ পৰা এইবাৰ আমাৰ সন্মানীয় কাৰ্যবাহী সদস্য কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ অমৰ সিং কিশোৰ ডাঙৰীয়া প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। গতিকে এই সিদ্ধান্তত মই আজি আপোনালোকৰ সন্মুখত, আপোনালোকৰ এই মিডিয়াৰ যোগেদি মোৰ সমূহ কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও ৰাইজক জনাবলৈ বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় সমিতিৰ এই সিদ্ধান্তৰ প্ৰতি মই স্বাগতম জনাইছোঁ, মই ৱেলকাম জনাইছোঁ। এই সিদ্ধান্তত কোনো ধৰণৰ দ্বিমত নাই, মই হতাশ হোৱা নাই। বৰঞ্চ যোৱাবাৰ 2019 চনত যিটো লোকসভা নিৰ্বাচনত মই বিপুল পাৰ্চেণ্টেজত মই নৰ্থ ইষ্টৰ ভিতৰত মই জিকিছিলোঁ, এইবাৰ আমি এই টাৰ্গেট ৰাখিছোঁ যে মই যিমান পাইছিলোঁ যোৱাবাৰ তাতকৈ আৰু দুগুণ মাৰ্জিন যাতে পায়, তাৰ কাৰণে আমি সকলোৱে উঠি পৰি লাগিছে। আমাৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট কিলিং ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আমাৰ টীম কাৰ্বি আংলং নেতৃত্ব দিয়া, সবল নেতৃত্ব দিব পৰা কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তৰিৰাম লংহাং ডাঙৰীয়া, আমাৰ বিধায়কসকল আছে, আমাৰ কাৰ্যকৰ্তাসকল আছে, সকলোৱে আমি একত্ৰিত হৈ অমৰ সিং কিশোৰ ডাঙৰীয়াক এইবাৰ 3 লাখ ভোটৰ ব্যৱধানত আমি জয়যুক্ত কৰাবলৈ আমি কাম কৰা আৰম্ভ কৰিলোঁ। আৰু হয় মই বিচাৰিছিলোঁ যিহেতু ছিটিং MP হিচাপে, কিন্তু মোৰো হয়তো ক'ৰবাত নহয় ক'ৰবাত কিবা এটা ভুল থকাৰ কাৰণে পাৰ্টীয়ে মোক প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে, তাত মোৰ আৰু ক'বলগীয়া নাই। ভাৰতীয় জনতা পাৰ্টী এইটোৱে আমাৰ, আপোনালোকে জানে পাৰ্টি উইথ ডিফাৰেণ্ট, আৰু সদায় মানে সমাজক আগত ৰাখি, দেশক আগত ৰাখি চিন্তা কৰা দল ভাৰতীয় জনতা পাৰ্টী। গতিকে আজি মই আপোনালোকৰ মাধ্যম যোগেদি এইটোৱে ক'ব বিচাৰিছোঁ যে যিসকল মোৰ বন্ধু শুভাকাংক্ষীসকল আছে, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল আছে, মোৰ বন্ধু বান্ধৱীসকল আছে, যিসকলে আশা কৰিছিল যে হৰেণ সিংবি পুনৰ টিকেট পাব, মোৰ বন্ধু পাব, মোৰ দাদাই পাব, তেওঁলোকে যিটো আশা কৰিছে সেই আশাটো আশামতে নহ'ল, গতিকে তেওঁলোকে হয়তো হতাশ হ'ব পাৰে। সেইকাৰণে হতাশ নহ'বলৈ কাৰণে মই আজি আপোনালোকৰ যোগেদিয়ে মোৰ মনৰ কথা, অন্তৰৰ কথা মই খোলাখুলিকৈ মই প্ৰকাশ কৰিছোঁ যে আপোনালোকে দুখ কৰিব নালাগে, যে যি ঈশ্বৰে যি কৰে ভালে কৰে, আৰু মই পাৰ্টীত আছোঁ, মই নিষ্ঠাৰে কাম কৰি আহিছোঁ, আৰু ভৱিষ্যতেও মই ভাৰতীয় জনতা পাৰ্টীৰ নিষ্ঠাৰে মই কাম কৰি যাম, সেই মই আশ্বাস দিছোঁ। গতিকে আহ্বান কৰিছোঁ 3খন জিলাৰ বাহীসকলকো যে অহা এই লোকসভা নিৰ্বাচনত যাতে আপোনালোকৰ বহুমূলীয়া ভোটটো আমাৰ সকলোৰে শ্ৰদ্ধাৰ, আমাৰ BJP প্ৰাৰ্থীৰ অমৰ সিং কিশোৰ ডাঙৰীয়াক আপোনালোকৰ বহুমূলীয়া ভোটটো আপোনালোকে দিব বা মৰম আশীৰ্বাদ দিব বুলি মই আশা কৰিছোঁ। হৈ যাব পাৰে।